গুৱাহাটীত প্ৰতিষ্ঠিত ব্যৱসায়ীৰ ঘৰত চাঞ্চল্যকৰ লুটপাট। বন কৰা যুৱকে সৰ্বশান্ত কৰিলে অজিত বাগ্ৰীৰ পৰিয়ালক। ৰণবীৰ সিঙে লুটিলে 8 লাখ টকাৰ সোণ, কেইবালাখ টকাৰ নগদ ধন। গুৱাহাটী মহানগৰীত এটা চাঞ্চল্যকৰ চুৰিকাণ্ড সংঘটিত হৈছে। 1-2 লাখ নহয়, প্ৰায় 8-10 লাখ টকাৰ সোণৰ গহনা, নগদ কেইবা লাখ টকা এই মুহূৰ্তত চুৰি হোৱাৰ এটা খবৰ লাভ কৰা হৈছে। আৰু দিশপুৰ আৰক্ষী থানাত এখন এজাহাৰ দাখিল হৈছিল আৰু এজাহাৰৰ ভিত্তিত স্পষ্টভাৱে সেইগৰাকী অভিযোগকাৰী অজিত বাগ্ৰীয়ে ইতিমধ্যে সম্পূৰ্ণ তথ্যটো স্পষ্টভাৱে জনাইছে। আৰু সেই হাউচ নম্বৰটো দেখুৱাইছোঁ, হাউচ নম্বৰ 22, শ্ৰী কুঞ্জ নামৰ এই এপাৰ্টমেণ্টটোৰ তৃতীয় মহলাৰ সেই চাঞ্চল্যকৰ চুৰিকাণ্ডটো সংঘটিত হৈছে। ঘটনাটো বৃহস্পতিবাৰৰ। শ্ৰীকৃষ্ণ নামৰ বিলাসী এপাৰ্টমেণ্টৰ তৃতীয় মহলাত বন কৰা ল'ৰা হিচাপে থকা ৰণবীৰ সিঙে ব্যৱসায়ী অজিত বাগ্ৰীৰ ঘৰত চলালে লুটপাট। চুৰিকাণ্ড সন্দৰ্ভত ইতিমধ্যে দিশপুৰ আৰক্ষী থানাত ৰুজু হৈছে গোচৰ। উল্লেখ কৰিছোঁ যে 5-6 বছৰ ধৰি সেই অজিত বাগ্ৰীৰ ঘৰত কাম কৰা হিচাপে তেওঁ নিয়োগ হৈ আছিলে সেই যুৱকজন। আৰু বিহাৰৰ সেই ৰণবীৰ সিং নামৰ যুৱকজন বৰ্তমান ক'ত অন্তৰ্ধান কৰিছে বা ক'লৈ পলায়ন কৰিছে সমগ্ৰ তথ্য হয়তো আৰক্ষী অনুসন্ধানত তথ্য পোহৰলৈ আহিব। কিন্তু খুব এটা চাঞ্চল্যকৰ চুৰিকাণ্ড যে গুৱাহাটী ৰাজধানী চহৰ গুৱাহাটী মহানগৰী আৰক্ষীয়ে গিজ গিজাই থাকে, কিন্তু তাৰ মাজতে পুনৰ মই সেই বিলাসী এপাৰ্টমেণ্টটো দেখুৱাইছোঁ। সন্দেহ কৰা হৈছে চুৰিকাণ্ড কৰাৰ পিছত বিহাৰলৈ পলায়ন কৰিছে অভিযুক্ত ৰণবীৰ সিং। অনুসন্ধানক লৈ খুব বিপদত পৰিছে দিশপুৰ আৰক্ষীও। গুৱাহাটীৰ পৰা দীপাংকৰ দাস ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। গুৱাহাটীত প্ৰতিষ্ঠিত ব্যৱসায়ীৰ ঘৰত চাঞ্চল্যকৰ লুটপাট। বন কৰা যুৱকে সৰ্বশান্ত কৰিলে অজিত বাগ্ৰীৰ পৰিয়ালক। ৰণবীৰ সিঙে লুটিলে 8 লাখ টকাৰ সোণ, কেইবালাখ টকাৰ নগদ ধন। গুৱাহাটী মহানগৰীত এটা চাঞ্চল্যকৰ চুৰিকাণ্ড সংঘটিত হৈছে। 1-2 লাখ নহয়, প্ৰায় 8-10 লাখ টকাৰ সোণৰ গহনা, নগদ কেইবা লাখ টকা এই মুহূৰ্তত চুৰি হোৱাৰ এটা খবৰ লাভ কৰা হৈছে। আৰু দিশপুৰ আৰক্ষী থানাত এখন এজাহাৰ দাখিল হৈছিল আৰু এজাহাৰৰ ভিত্তিত স্পষ্টভাৱে সেইগৰাকী অভিযোগকাৰী অজিত বাগ্ৰীয়ে ইতিমধ্যে সম্পূৰ্ণ তথ্যটো স্পষ্টভাৱে জনাইছে। আৰু সেই হাউচ নম্বৰটো দেখুৱাইছোঁ, হাউচ নম্বৰ 22, শ্ৰী কুঞ্জ নামৰ এই এপাৰ্টমেণ্টটোৰ তৃতীয় মহলাৰ সেই চাঞ্চল্যকৰ চুৰিকাণ্ডটো সংঘটিত হৈছে। ঘটনাটো বৃহস্পতিবাৰৰ। শ্ৰীকৃষ্ণ নামৰ বিলাসী এপাৰ্টমেণ্টৰ তৃতীয় মহলাত বন কৰা ল'ৰা হিচাপে থকা ৰণবীৰ সিঙে ব্যৱসায়ী অজিত বাগ্ৰীৰ ঘৰত চলালে লুটপাট। চুৰিকাণ্ড সন্দৰ্ভত ইতিমধ্যে দিশপুৰ আৰক্ষী থানাত ৰুজু হৈছে গোচৰ। উল্লেখ কৰিছোঁ যে 5-6 বছৰ ধৰি সেই অজিত বাগ্ৰীৰ ঘৰত কাম কৰা হিচাপে তেওঁ নিয়োগ হৈ আছিলে সেই যুৱকজন। আৰু বিহাৰৰ সেই ৰণবীৰ সিং নামৰ যুৱকজন বৰ্তমান ক'ত অন্তৰ্ধান কৰিছে বা ক'লৈ পলায়ন কৰিছে সমগ্ৰ তথ্য হয়তো আৰক্ষী অনুসন্ধানত তথ্য পোহৰলৈ আহিব। কিন্তু খুব এটা চাঞ্চল্যকৰ চুৰিকাণ্ড যে গুৱাহাটী ৰাজধানী চহৰ গুৱাহাটী মহানগৰী আৰক্ষীয়ে গিজ গিজাই থাকে, কিন্তু তাৰ মাজতে পুনৰ মই সেই বিলাসী এপাৰ্টমেণ্টটো দেখুৱাইছোঁ। সন্দেহ কৰা হৈছে চুৰিকাণ্ড কৰাৰ পিছত বিহাৰলৈ পলায়ন কৰিছে অভিযুক্ত ৰণবীৰ সিং। অনুসন্ধানক লৈ খুব বিপদত পৰিছে দিশপুৰ আৰক্ষীও। গুৱাহাটীৰ পৰা দীপাংকৰ দাস ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।